ভূমি বিবাদৰ বাবে ধ্বংস হল মন্দিৰ। এই ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত হল পলাশবাৰী চৰ অঞ্চল। চাৰিজনীয়া দলে ভাঙি লণ্ডভণ্ড কৰিলে মন্দিৰ। এই দুষ্কাৰ্যত বাধা দিবলৈ যোৱা লোককো আক্ৰমণ কৰে দলটোৱে। আহত হয় সবিন দাস নামৰ এজন লোক। অভিযুক্ত লোককেইজন হৈছে মিৰ্জাৰ সবিন মালী, ছয়গাঁৱৰ গিৰিশ মালী, ৰমেশ মালী আৰু মন্টু মালী। কামৰূপৰ পলাশবাৰী সমষ্টিৰ বিতুৰতাৰী চৰত সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা। উত্থাপিত অভিযোগ অনুসৰি মাটি দখলকাৰী মিৰ্জাৰ সবিন মালী, ছয়গাঁৱৰ গিৰিশ মালী, ৰমেশ মালী আৰু মন্টু মালীয়ে মিলি ভাঙি চুৰমাৰ কৰিলে এটা কৃষ্ণ মন্দিৰ। উল্লেখযোগ্য যে বিতুৰতাৰী চৰত শংকৰাজানৰ নিদৰ্শন দেখুৱাই মাত্ৰ ১৫টা হিন্দু পৰিয়ালে প্ৰায় ৩০ বছৰ ধৰি মুছলমান সম্প্ৰদায়ৰ লোকৰ লগত মিলিজুলি বসবাস কৰি আহিছে। আনকি মুছলমানৰ দান বৰঙণিৰে নিৰ্মাণ কৰা কৃষ্ণ মন্দিৰটো চাৰি লম্পতে ভাঙি পেলোৱাৰ পিছতে সম্প্ৰতি অঞ্চলব্যাপী চেপা উত্তেজনাই বিৰাজ কৰিছে। এই ঘটনাৰ পিছতে চাৰি লম্পত ক্ৰমে সবিন মালী, গিৰিশ মালী, ৰমেশ মালী আৰু মন্টু মালীৰ বিৰুদ্ধে শুৱালকুছি নদী আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে। আৰক্ষীয়ে ইতিমধ্যে সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা হৈছে।